আছিল আমাৰ সেবা আৰু আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল এই দুইখনক একত্ৰীকৰণ কৰি এখন কৰা। এইটো আমি বহুদিন আগতেই ঘোষণা কৰিছিলোঁ আৰু ইতিমধ্যে আপোনালোকে দেখিছে আমাৰ ছেক্ৰেটেৰিয়েটত পূৰ্বৰ যি প্ৰাথমিক শিক্ষা আৰু মাধ্যমিক শিক্ষা দুয়োটা বিভাগ একত্ৰীকৰণ কৰি ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন কৰা হ'ল। ঠিক তেনেধৰণে বৰ্তমান আমাৰ দুটা ডাইৰেক্টৰেট চলি আছে, কিন্তু এটা সময়ত গৈ দুয়োটা ডাইৰেক্টৰেট মিলি ডাইৰেক্টৰেট অফ স্কুল এডুকেশ্যন হ'ব আৰু ঠিক একেধৰণে আমাৰ দুয়োখন বোৰ্ডক একত্ৰিত কৰি বোৰ্ড অফ স্কুল এডুকেশ্যন কৰা হৈছে। কাৰণ এতিয়া NEP মতে প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ই বিদ্যালয় শিক্ষা, গতিকে বিদ্যালয় শিক্ষাক সামৰি যি তাৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা হ'ব, যিটো গুৰুত্বপূৰ্ণ পৰীক্ষা, এখন বোৰ্ডে পৰিচালনা কৰিব। কিন্তু 9, 10, 11, 12 এই পৰীক্ষা বিদ্যালয়ে পৰিচালনা নকৰে, এইটো বোৰ্ডেই পৰীক্ষা যিহেতু থাকিব, কিন্তু আগন্তুক শিক্ষাবৰ্ষত তাৰ ষ্টেণ্ডো থাকিব নে নহয় গ'লে থকাটো আপোনালোকে প্ৰয়োজনীয় বুলি ভাবে নেকি? আমিতো এই ষ্টেণ্ড কৰাৰ চাৰ্টিফিকেটখন লৈ কোনেও ক'তো চাকৰি নাপায়। ষ্টেণ্ড কৰাৰ চাৰ্টিফিকেটখন লৈ পেলাই কোনেও ক'তো নামভৰ্তি নাপায়। অসমত ষ্টেণ্ড কৰিছে এইটো বুলি লৈতো IIT মাদ্ৰাছে এডমিশ্যন নিদিয়ে বা IIT মুম্বাইতো এডমিশ্যন নিদিয়ে, গতিকে ইয়াৰ কোনো গুৰুত্ব নাই। সেইটো আমি এটা অসমত বিশেষ এটা মানে যেনে এটা সামাজিকভাৱে স্বীকৃত, কিন্তু কোনো চৰকাৰীভাৱে কোনো বিদ্যায়তনিক ক্ষেত্ৰত ভাৰতবৰ্ষৰ পৃথিৱীৰ কোনো অনুষ্ঠানে এই ষ্টেণ্ডটোক স্বীকৃতি নিদিয়ে। গতিকে স্বীকৃতি নিদিয়া বস্তু এটা জীয়াই ৰাখি কিলা নহয়। আপুনি এজন উৎসাহিত হোৱাৰ বিপৰীতে ই কিমান হাজাৰজনক অনুৎসাহিত কৰে, কিমান হাজাৰজনক নিৰাশ কৰি দিয়ে, কাৰোবাক আনকি এতিয়া যিটো প্ৰৱণতা কাৰোবাক মানে যে আমি আৰু নপঢ়ুৱে কাৰোবাক আত্মহননৰ ফালেও প্ৰেৰিত কৰে। গতিকে এজন উৎসাহিত হয়, এটা পৰিয়াল উৎসাহিত হয়, সেইটোতকৈ কিমান পৰিয়াল অনুৎসাহিত হয় সেইটোতো আমি গুৰুত্ব দিয়া উচিত। পুৰস্কাৰটো আপুনি দিব লাগিব, পুৰস্কাৰ যিটো পুৰস্কাৰ কামত আহে, পুৰস্কাৰ এনেকুৱা হ'ব লাগে যিটো পুৰস্কাৰ কামত আহে। মই এইটোৱে কৈছোঁ যে ষ্টেণ্ড কৰা চাৰ্টিফিকেটখনক লৈ পেলাই যদি IIT মাদ্ৰাছে এডমিশ্যন দিয়ে তেনেহ'লে এইটো থাকিব লাগে। ইয়াক এইখন চাৰ্টিফিকেট চাই পেলাই যদি এইমছে এডমিশ্যন দিয়ে তেনেহ'লে থাকিব লাগে, যদি এইমছে IIT ইয়াক স্বীকৃতি নিদিয়ে তেনেহ'লে আমি ইয়াক ইয়াত কিয় ৰাখোঁ? আৰু যিখন আইন আহিছে তাত এটা কথা কোৱা হৈছে যে কণ্ট্ৰলাৰ তিনিজন থাকিব, ছিক্সৰ পৰা আইটালৈকে এটা প্ৰশাসনিক মই সুধিছোঁ এতিয়া ছিক্সৰ পৰা আইটালৈকে বোৰ্ডে পৰীক্ষা অনুষ্ঠিত কৰিবলৈ আগতে যেনেকৈ পৰীক্ষাটো অনুষ্ঠিত হৈছিল তেনেকৈ হৈছে ছিক্সৰ পৰাই এইটলৈ ৰাষ্ট্ৰীয় শিক্ষাৰ অধিকাৰ আইন প্ৰযোজিত হৈ আছে, NCTৰ গাইডলাইন আছে, গতিকে শিক্ষাৰ অধিকাৰ আইনমতে যি হয় সকলো হ'ব। আৰু এটা কথা আলোচনা হৈ আছিল যে যিগৰাকী অধ্যক্ষ হ'ব উপাচাৰ্য পৰ্যায়ৰ হ'ব, এই যে এইটো কথা বিধিত অহাৰ সম্ভৱতা থাকিব আহিবলৈ দিয়ক, আইনখন পাছ কৰিবলৈ দিয়ক। ইয়াৰ ভিতৰুৱা ভিতৰুৱা মানে খুটি নাতি ৰুলছ এডমিনিষ্ট্ৰেটিভ বিষয় প্ৰশাসনিক বিষয় এইবিলাক বিষয়ত আমি এতিয়াই সোমাব নালাগে। আৰু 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 এটা যিহেতু আইনখনৰ শেষৰ দফাত কোৱা হৈছে যে যিখন হায়াৰ ছেকেণ্ডাৰী এক্ট আৰু বা যিটো ছেকেণ্ডাৰী এক্ট ৰিপিল হৈ যাব, তাৰ লগে লগে 14 দিনৰ ভিতৰত ৰুলটো বনোৱাৰ কথা কোৱা হৈছে, এইটো হ'ব নিশ্চিত হ'ব। চৰকাৰে যিটো কথা কৈছে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি এইটো কৈছে। নিশ্চিতভাৱে অসমেও ইয়াৰ কথা চিন্তা কৰিছে, বৰঞ্চ আজি উত্তৰ প্ৰদেশ উত্তৰাঞ্চলে এইটো প্ৰৱৰ্তনে উত্তৰাখণ্ডে, কিন্তু ইয়াৰ চৰ্চা অসমত বহুত আগৰে পৰা হৈ আছে। গতিকে আমি দেশৰ এখন দেশৰ এক নাগৰিক, গতিকে ইয়াৰ প্ৰাসংগিকতাও আছে আৰু মই ভাবোঁ যে অসম বিধানসভাই খুব সোনকালে সিদ্ধান্ত লৈছে। আপোনালোকে আলোচনা কৰিছিলে নেকি কেবিনেটত এতিয়ালৈকে এই পৰ্যন্ত কৰিছে নেকি? সেইটো আমাৰ মাজত আলোচনা হৈ আছে, ইয়াৰ কালমিনেশ্যন এটা খুব সোনকালে হৈ যাব।